তোমালোকে হয়তো জানা যে আজিকালি HSLC কোৱেশ্চন প্যাটাৰ্ন চেঞ্জ হৈছে। আজিকালি মুখস্থ বিদ্যাৰ ফলনি কনসেপ্টৰ ওপৰত ভিত্তি কৰিহে প্ৰশ্নসমূহ তৈয়াৰ কৰা হয়। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰিছো তোমালোকে খুব ভালদৰে পঢ়ি আছা, কিয়নো তোমালোকৰ এক্সামলৈ বৰ বেছি দিন নাই। লাষ্ট এটা ভিডিঅ'ত মই তোমালোকক কৈছিলো যে তোমালোকে পঢ়া-শুনা কৰাৰ লগতে কুৱেশ্চন আনসাৰো ভালদৰে প্ৰেক্টিছ কৰিব লাগিব, কিন্তু তোমালোকৰ মাইণ্ডত হয়তো আহিব পাৰে আমি কেনে ধৰণৰ কুৱেশ্চন আনসাৰসমূহ প্ৰেক্টিছ কৰিম। তাৰ বাবে লৈ আহিছো আজিৰ এই ভিডিঅ'টো, গতিকে ভিডিঅ'টো সকলোৱে ভালদৰে চাবা। তোমালোকে হয়তো জানা যে আজিকালি HSLC কুৱেশ্চন প্যাটাৰ্ন চেঞ্জ হৈছে। আজিকালি মুখস্থ বিদ্যাৰ ফলনি কনসেপ্টৰ ওপৰত ভিত্তি কৰিহে প্ৰশ্নসমূহ তৈয়াৰ কৰা হয়। গতিকে তোমালোকে আজিকালি কুৱেশ্চন আনসাৰসমূহ মুখস্থ কৰিলে নহব, প্ৰতিটো বস্তু ভালদৰে বুজি উঠিব লাগিব। এতিয়া আহিছো মেথমেটিক্সত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব। মেথমেটিক্সত আজিকালি ডাইৰেক্টলি টেক্সটবুকৰ পৰা কুৱেশ্চন উঠাই দিয়া নহয়, তাৰ পৰিৱৰ্তে এপ্লিকেশন বেস কুৱেশ্চন সমূহে দিয়া হয়। গতিকে তোমালোকে মেথমেটিক্সৰ প্ৰতিটো বস্তু ভালদৰে বুজিব লাগিব, থিওৰিমসমূহ বুজি ল'ব লাগিব, তেতিয়াহে তোমালোকে এপ্লিকেশন বেস কুৱেশ্চন সমূহ সলভ কৰিব পাৰিবা। এতিয়া আহিছো সায়েন্সৰ কুৱেশ্চনলৈ। সায়েন্সৰ কেনেকুৱা ধৰণৰ কুৱেশ্চন আহিব। গতিকে দেখা যায় যে সায়েন্সত 80 ৰ পৰা 90% কুৱেশ্চন যদিও এক্সাৰসাইজৰ পৰাই দিয়া হ'ব, কিন্তু 10% ষ্টুডেন্টৰ ক্ৰিটিকেল থিংকিংৰ ওপৰত বেস কৰিয়ে কুৱেশ্চন দিয়া হ'ব। গতিকে NCERT টেক্সটবুকখন ভালদৰে পঢ়ি প্ৰতিটো বস্তুৱে ভালকৈ বুজিব লাগিব, তেহে তোমালোকে এই প্ৰশ্নসমূহৰ উত্তৰ কৰিব পাৰিবা। ইয়াৰ পিছত সোশ্যাল সায়েন্স। সোশ্যাল সায়েন্সতটো আজিকালি খুবেই বেছি কনসেপচুৱেল কুৱেশ্চন দেখা যায়। আগৰ নিচিনা সোশ্যাল সায়েন্স এতিয়া আৰু মুখস্থ কৰা সাবজেক্ট হৈ থকা নাই। আজিকালি সোশ্যাল সায়েন্সত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে, তোমাক হয়তো সেই সময়ৰ কোনোবা এটা আন্দোলনত কল্পনা কৰি ল'ব দিব পাৰে, নহয়তো দুটা আন্দোলনৰ মাজত সিমিলাৰিটি কি বা দুয়োটা আন্দোলনৰ মাজৰ পাৰ্থক্য কেনেকুৱা, এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আহিব পাৰে। ইয়াৰ লগতে ইংলিছৰ কুৱেশ্চনৰ প্যাটাৰ্নো চেঞ্জ হোৱা দেখা গৈছে। আগৰ নিচিনা আজিকালি ইংলিছতো তোমালোকে মুখস্থ কৰিলে নহব। ইংলিছ পেপাৰখনতো আজিকালি বিশ্লেষণাত্মক আৰু অনুমানমূলক প্ৰশ্নহে অহা দেখা যায়। গতিকে ইংলিছৰ চেপ্টাৰসমূহো তোমালোকে ভালদৰে বুজিব লাগিব, গ্ৰামাৰখিনি ভালদৰে শিকিব লাগিব, তেতিয়াহে তোমালোকে ইংলিছৰ কুৱেশ্চন আনসাৰসমূহ সলভ কৰিব পাৰিবা। গতিকে থুলমূলকৈ যদি ক'বলৈ যাওঁ, তোমালোকে প্ৰত্যেকটো বস্তুৰ NCERT টেক্সটবুকখন ভালদৰে পঢ়িব লাগিব, ভালদৰে পঢ়ি আয়ত্ত কৰিব লাগিব, ৰিভাইজ কৰিব লাগিব, তাৰ পিছত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্চনসমূহ সলভ কৰিব লাগিব, তেতিয়া তোমালোকৰ ৰিজাল্ট নিশ্চয়কৈ ভাল হ'ব, তাত কোনো সন্দেহেই নাই। তোমালোকৰ এইসমূহ বস্তুৰ ওপৰতে গাইডেন্স দিবলৈকে আমি EduAidৰ ফালৰ পৰা ষ্টাৰ্ট কৰিছো HSLC এক্সাম সাকসেস বেচ 2026, য'ত তোমালোকক লাইভ ক্লাছৰ পৰা আৰম্ভ কৰি ৰেকৰ্ডেড ক্লাছ, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্চন আনসাৰ, তাৰ লগতে এইসমূহ ফিচাৰটো তোমালোকে পাবা। গতিকে তলত দিয়া নম্বৰটোত তোমালোকে কন্টেক্ট কৰিব পাৰা আৰু আমাৰ এই যাত্ৰাত ভাগ ল'ব পাৰা। ভিডিঅ'টো ইমানতে এণ্ড কৰিছো, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।